নমস্কার, আপোনাৰ ৰান্ধনীশালত অৰ্থাৎ আপোনাৰ কিটচেনত পোৱা সকলো দ্ৰব্যৰ ভিতৰত কোনবিধ দ্ৰব্য কোনবিধ বস্তু আপোনাৰ শৰীৰৰ বাবে আপোনাৰ স্বাস্থ্যৰ বাবে আটাইতকৈ হানিকাৰক আপুনি জানেনে? মিঠাতেল, ঘিউ, বাটাৰ, মছলা, নিমখ, কোনবিধ বাৰু? মই যিবিধ বস্তুৰ নাম ক'ম সেইবিধ বস্তুৰ নাম শুনিলে আপুনি অলপ সময়ৰ বাবে উচপ খাই উঠিব। আরে কি নাহুত নাচুর কথা! আপনি বস্তুবিধ আপনি দেখি থাকে, সদায় খাই থাকে, কিন্তু আমি নাজানো যে সেইবিধ বস্তু সঁচাকৈ ইমান হানিকারক। এয়া মই কোৱা কথা নহয়, এয়া গবেষণাত প্রকাশ পোৱা কথা, স্পষ্ট প্রমাণ পোৱা কথা। সেইবিধ বস্তু হল চেনি, অর্থাৎ সুগার। আপুনি খুব ভাগৰে জোগৰে আহিছে, কোনোবাই কৈছে আপোনাক একাপ চাহ দিও ৰ'ব, আপোনাৰ মনটো ভাল লাগি যাব। দেখিছে চাহ কাপ আহিছে, অহাৰ আগতে মনটো ভাল লাগি থাকে, অঁ মই এতিয়া চেনি পাম চেনি পাম চেনি পাম, ব্ৰেইনটোৱে কৈ থাকে। আপোনাক যদি সেইখিনি সময়ত কয় মই আপোনাক একাপ চাহ বনাই দিম, কিন্তু ফিকা চাহ দিম, আপোনাক টিঙিচকৈ খং উঠে, এইটোৱে ভাগৰ লাগি আহিছে, আকৌ ফিকা চাহ দিব আহিছে। বস্তু বুজি পালে ডিফাৰেঞ্চটো? অৰ্থাৎ আপোনাৰ ব্ৰেইনটো অলৰেডি প্ৰগ্ৰামড। এইটো এই প্ৰগ্ৰামিংটো পিছলৈ গৈ এটা এডিকশ্যনলৈ পৰিৱৰ্তন হয়, এডিকশ্যন এটা নিচা চেনিটো। আৰু এই এডিকশ্যনৰ সুবিধা লৈয়ে বিভিন্ন ডাঙৰ ডাঙৰ কোম্পানীয়ে লাখ লাখ কোটি কোটি টকা ইনকাম কৰিছে আপোনাৰ আৰু মোৰ পকেটৰ পৰা। কি বনাইছে তেখেতলোকে? ক'ল্ড ড্ৰিংকছ বনাইছে, পেপচি, কোকা কোলা, মিৰিণ্ডা, থাম্ছ আপ, আৰু কত কি ফ্ৰুটি, ফেণ্টা, আৰু কি বনাইছে? আপোনাৰ এইটো খাওক, আপুনি ওখ হ'ব, আপোনাৰ বাচ্চা ওখ হ'ব, লম্বা হ'ব, শকত হ'ব। কি খুৱাওক? কমপ্লেন, বৰ্ণভিটা, হৰলিক্স, এইবোৰ বস্তুৰ আধাতকৈ বেছি, তাৰ ভিতৰত আধাতকৈ বেছি চেনি থাকে, আপুনি জানেনে? পিছফালে কেতিয়াবা পঢ়ি চাবচোন, ইমান কেলৰি থাকে। আমি সেই বস্তুৰ বাচ্চাক খুৱাই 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 সৰুৰ পৰা তাৰ ব্ৰেইনটো প্ৰগ্ৰাম কৰি দিওঁ যে তই চেনিৰ অবিহনে তোৰ ভাল নালাগিব, খং উঠিব, ক্ৰাংকি হৈ যাবি। কেইদিনমান চেনি বাদ দি চাওকচোন, ক্ৰেংকি হৈ যাব, মাথা এটা নষ্ট হৈ থাকে, গৰম হৈ থাকে মাথা এটা। আজি চেনিৰ বিষয়ে অলপমান কথা পাতিম। চেনিৰ বিষয়ে পাতিব গ'লেতো বহুত লম্বা কাহিনী হয়, কিন্তু ইমান সৰু ভিডিঅ'ত ইমান কমকৈ মানে এনে হাতী মাৰি ভুৰুকত ভৰা বুলি কয় যে সেইটো কৰিবলৈ চেষ্টা কৰিম, কিন্তু নাজানো কিমানখিনি সফল হওঁ। কিন্তু মই আপোনাক অনুৰোধ কৰিম যে একদম শেষলৈকে চাব আৰু ভিডিঅ'টো এটা শ্বেয়াৰ কৰে। এই চেনি বস্তুটো শৰীৰৰ বাবে অত্যন্ত ক্ষতিকাৰক। এক নম্বৰ কি? ডায়েবেটিছ। দুই নম্বৰ কলেষ্ট্ৰল বাঢ়িব, কলেষ্ট্ৰল বাঢ়িলে তিনি নম্বৰ কি আহিব? হাৰ্ট এটেক। চাৰি নম্বৰ ষ্ট্ৰ'ক। আৰু বিভিন্ন ধৰণৰ গৱেষণাত প্ৰকাশ পাইছে যে অলৰেডি চেনি বিভিন্ন ধৰণৰ কেঞ্চাৰৰ লগত জড়িত। কেঞ্চাৰ আপোনাৰ বয়স হোৱা প্ৰক্ৰিয়াটো, এজিং যিটো প্ৰক্ৰিয়া, গতিটো আপোনাৰ এক্সিলাৰেট হয়, আপোনাৰ মানে বয়স সোনকালে সোনকালে বাঢ়ে। আপোনাৰ ছালৰ কাৰণে বেয়া, আপোনাৰ চুলিৰ কাৰণে বেয়া চেনি। আৰু বিভিন্ন আছে, আপোনাৰ ভাল ভাল নিউট্ৰিশ্যনেল বস্তুবিলাক আপোনাৰ এবজৰ্ব হ'ব লাগে গাটটোৰ পৰা, মানে ইনটেষ্টাইনৰ পৰা, পাকস্থলীৰ পৰা হওক বা আপোনাৰ এইবিলাক ইনটেষ্টাইনৰ পৰা, সেইবোৰ এবজৰ্বশ্যন হওঁতেও চেনিয়ে বহু ক্ষেত্ৰত বাধা প্ৰদান কৰে যদি এক্সেচিভলি লয়। চাওক কিমান বেয়া বস্তু চেনি, কিন্তু আমি সেইটোকে ৰাতিপুৱাও খাওঁ চাহত, দুপৰীয়াও খাওঁ, গধূলিও খাওঁ, আৰু পাৰিলে তাৰ মাজতে গজা এটাও খাই দিওঁ, হা, আৰু ৰসগোল্লা, লালমোহন, কিমান যে বিধে বিধে মিঠাই, মোৰো খাব মন যায়, আৰু ইনফেক্ট মই খাইছিলোঁ বহুত বেছি। পিছলৈ কথাবোৰ পঢ়ি দেখি অনুভৱ কৰিলোঁ যে চেনিটো সঁচাকৈ বহুত বেয়া বস্তু। আৰু চেনিটো আৰু কি বেয়া জানেনে? চেনি খালে আপোনাৰ ওজন বাঢ়িব। আপুনি চেনি আজিৰ পৰা বাদ দি চাওক, এমাহৰ ভিতৰত আপোনাৰ 4 কেজি ওজন কমি যাব। 4 কেজি এমাহৰ ভিতৰত 4 কেজি ওজন আপোনাৰ 100% কমিব অকল চেনি বাদ দিলে। ভাবক আপুনি কি বস্তু এটা মুখৰ ভিতৰত ভৰাই আছে। এই এডিকশ্যনৰ লাভ লৈছে কোম্পেনীবিলাকে, আৰু কি কৰিছে সেই কোম্পেনীবিলাকে? সেই বস্তুবিলাক খুৱাই আপোনাক কৰিছে বেমাৰী, হা। আৰু সেই বেমাৰবিলাক ভাল কৰিবৰ কাৰণে যিবোৰ আপুনি ৰেগুলাৰ মেডিচিন খাব, সেই মেডিচিনবিলাক বনোৱা ফাৰ্মা কোম্পেনীত তেখেতলোকে ইনভেষ্টমেণ্ট কৰিছে আকৌ দেই। বস্তু বুজি পাইছে? আপোনাৰ বেমাৰীও বনাইছে আৰু আপোনাক মেডিচিনৰ পইচাও, চব মানে আপোনাৰ পকেটৰ পৰাই। এইবিধ বস্তুক পাৰিলে সম্পূৰ্ণৰূপে বৰ্জন কৰক।
নহলে একদম কমাই দিওঁ। কিছুমানে ক'ব চেনিটো শৰীৰৰ কাৰণে বহুত জৰুৰী। ন চেনি বোলা কোনো এটা বোলে তাত কিবা এটা এক্সট্ৰা বস্তু নাথাকে নহয়, নৰ্মেল কাৰ্বহাইড্ৰেট। আপুনি ভাত খালেও কাৰ্বহাইড্ৰেট পাব, ৰুটি খালেও কাৰ্বহাইড্ৰেট পাব, চেনিত আৰু এক্সট্ৰাকৈ নাথাকে নহয়। চেনিটোতো একেবাৰে কাম নোহোৱা কাৰ্বহাইড্ৰেট, এটা চিম্পল কাৰ্বহাইড্ৰেট। এইবিলাক খাই আপোনাৰ কোনো লাভ নাই। সেয়েহে যিমান পাৰে শিশুসকলক বিশেষকৈ চেনিৰ পৰা দূৰত ৰাখিব। কোনোবাই আহি মৰমতে কি দিব, চকলেট দিব, ললিপপ, লজেন্স, হে কেটবেৰিজ। আজিকালি কেটবেৰিজ দিয়া যেন প্ৰাইডৰ কথা, ডাঙৰ ডাঙৰ কেটবেৰিজ দিব প্ৰাইডৰ কথা। গাৰ্লফ্ৰেণ্ডে বয়ফ্ৰেণ্ডক, নহয় ওল্টা হ'ল, বয়ফ্ৰেণ্ডে গাৰ্লফ্ৰেণ্ডৰ কাৰণে কি আনে, কেটবেৰিজ। আৰু যে কণী নিচিনা যে থাকে যে এটা খুলিলে যে আপোনাৰ এনেকৈ চামুচি দি খাব পাৰি, বাচ্চাবিলাকে খুব খাই ভাল পায়, মই নামটো পাহৰিলোঁ, কিণ্ডাৰ জয়। বাপৰে বাপ, এইবোৰ সব চেনিৰ ভাণ্ডাৰ। এইবোৰ বস্তু খুৱাই বাচ্চাটোক সৰুৰ পৰা বেমাৰৰ কাৰণে প্ৰগ্ৰামিং নকৰে যাতে। মই আশা কৰোঁ এই ভিডিঅ'টো চাই বহুত লোক উপকৃত হ'ল। মই আশা কৰোঁ মই প্ৰায়ভাগ পইণ্ট চাগে মই ইয়াৰ ভিতৰত সোমাব চেষ্টা কৰিলোঁ, হাতী মাৰি ভুৰুকাত ভৰাব চেষ্টা কৰিলোঁ। এটাই অনুৰোধ, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সকলোৰে লাভ হয়। আকৌ লগ পাম। জয় অসম, জয় হিন্দ, ভাৰত মাতা কি জয়।